হয় ফ্ৰেণ্ডছ কি খবৰ সকলোৰে খবৰ ভালনে মই একদম ভিতৰতো আৰম্ভ কৰিছোঁ ৰাতিপুৱাৰ পৰা ৰাতিপুৱা তিনিটা বাজিছে দেউতা সিহঁতে মানে আজি যাব অতি ফুলে সেইটো কাৰণে ধুমা ধুমকৈ উঠি কৰি মেলি মানে ভাত চব্জি বনাত লাগিছে এইফালে চাওকচোন অলপমান আপোনালোকক দেখুৱাই দিছোঁ ইমান আন্ধাৰ হৈ আছে এনেতো ক'লে আপোনালোকে বিশ্বাস নকৰিব সেইটো কাৰণে মই খিৰিকী এখন খুলি অকণমান দেখুৱাই দিছোঁ আৰু মই মোবাইলৰ কেমেৰা টৰ্চটো অলপমান জ্বলাই দেখুৱাই দিছোঁ এই চাওকচোন কিমান আন্ধাৰ হৈ আছে আৰু ভয় ভয়ো লাগিছে এনেকুৱা টাইমত অলপ ভয়ো লাগে দিছিল বাৰু আৰু এইফালে চাওকচোন মই দালি জোল বনালোঁ এইফালে আকৌ আলু আৰু মটৰবোৰ ধুনীয়াকৈ ভাজি দিছোঁ আৰু দেউতাই যিহেতু যাব ইমান দূৰ পাত সেইটো কাৰণে ধুমা ধুমকৈ মানে খুৱাই বোৱাই ল'লোঁ আৰু ইফালে দেউতাই মানে গা পা ধুই কৰি পিন্ধি উৰি একদম ৰেডি হৈ গ'ল আৰু ফুল মানে লৈ যাব দিছে ইয়াৰ পৰা তাত পূজা আছে এইটো দেখিছেনে অপাৰে যেতিয়া ফুল লৈ যাব দিছে আৰু আমি যিহেতু ইমান ৰাতিপুৱা হৈছে গা ধোৱা নাই দেউতাই গা ধুই লৈছে তাকে মানে আমি লাৰ আনে ফুলটো যিহেতু পূজাৰ কাৰণে নিব দেউতাক দেখুৱাই দিছোঁ মোবাইলৰ কেমেৰা টৰ্চটো মানে জ্বলাইছোঁ সেইটো কাৰণে দেউতাই ধুনীয়াকৈ মানে চিকিৎসা ল'ৰাটো উঠিলে দুয়োটা ল'ৰাও উঠিলে আৰু মই উঠিলোঁ যেতিয়া চবকো উঠাই দিলোঁ মানে আৰু মানে মই ক'ৰবাত যাবলৈ হ'লেতো মই একদমবাৰে গোটেই ৰাতি টোপনি আনে আৰু কোনোবা ঘৰৰ মানুহ যাব হ'লেও মই মানে সোনকালে উঠোঁ টোপনি নাহে আৰু ইফালে দেউতাই পিন্ধি উৰি ল'লে ধুনীয়াকৈ আমি সেয়া চেন মাৰি দিছোঁ মানে এতিয়া দেউতাই যাবলৈ ও অলপমান মই ৰাস্তালৈ মানে আগবঢ়াই দিবলৈ ওলাইছোঁ এইফালে চাওকচোন অলপমান ঢলপহৰ হৈ আছে আৰু ইফালে দেউতাই ওলাই গৈছে মায়ে কিন্তু আগদিনাখনে গ'ল আজি দেউতাহে গৈছে আৰু আমাৰ এইখিনিৰ পৰা কেঁচা ৰাস্তা যিহেতু আহিবলৈ মানে নোৱাৰে অলপ বোকা হৈ আছে গাড়ীখন সেইটো কাৰণে আমাক খুড়াহীত বাটতে মানে থৈ দিছে গাড়ীখন তাকে এতিয়া দেউতাই এইখিনিৰ পৰা খোজকাঢ়ি যাব মই অলপমান দেউতাক মানে আগবঢ়াই দিলোঁ ইফালে চাওকচোন গৰু ইফালে আছে ছাগলী এইখিনি দায়িত্ব এতিয়া মোৰ আৰু ইফালে চাওকচোন ছাগলীখিনিও চাই আছে আৰু ছাগলীৰ চকুটো যে ইমান লাইট মানে মাৰা দেখি জ্বলিছে এইবাৰ অকণ অকণ ভয়ো লাগিছে দেচোন বাৰু বাহিৰত মই অকলে আছোঁ এইবাৰ এইফালে মানে ল'ৰাকেইটা অলপ পঢ়িব দিলোঁ যিহেতু উঠিলেই আৰু ইফালে ঢল মানে পোহৰ হৈ থকা নাই আৰু পূৰা মানে একদম বেলিয়ে ওলাই গ'লগৈ আৰু ইফালে মই ধুমা ধুমকৈ মানে বজাৰ যাবলৈ ওলালোঁ বজাৰ যোৱাটো নেদুখালোঁ বাৰু আৰু বজাৰৰ পৰা আহিয়ে ধুমা ধুমকৈ চোতাল হৈ আহিছোঁ মানে গোটেই পাতবোৰ পৰি অৱস্থা নাইকিয়া হৈ আছে আৰু দেউতাই মানে গৰুৰ কাণে ঘাঁহ কাটি থৈ গৈছিলে মই যাওঁতে দিলোঁ এভোজা আৰু এতিয়া আছিলে অলপমান ইটো আকৌ গোহালিত বান্ধোতে দিম বুলি ভাবিছোঁ যিহেতু মই বজাৰলৈ গৈছিলোঁ এভোজাহে দি থৈ গ'লোঁ আৰু খেৰত বান্ধি থৈ গৈছিলোঁ গৰুকেইটা আৰু এতিয়া আনি কৰি ধুনীয়াকৈ সিহঁতক আৰু খাবলৈ দিম ইফালে মই চোতালখন সাৰি লৈছোঁ আগত চাফ চিকুণ কৰি লৈছোঁ যিহেতু ভাটিবেলা হৈ গ'ল মই বজাৰৰ পৰা অহাও দেৰি হৈছে আৰু ইফালে গৰুকেইটা আনিলোঁ এয়া দেখিছেনে একদম আনা লগালগ ধুমাত ধুমকৈ খাবলৈ ধৰিছে গৰুকেইটা মানে যিহেতু শুকান খেৰ খাই আছিলে আৰু মই এবোজাহে দি থৈ গৈছিলোঁ বাৰু সেইখিনি খাইতো চাগে মই নোযাওঁতে নাযাওঁতে মানে বজাৰ নাযাওঁতে শেষ কৰিলে চাগে ইফালে এয়া গৰুকেইটা বান্ধি মেলি ল'লোঁ আৰু ছাগলী আনিবলৈ আছে মানে অকণমান বেলি থাকোঁতে আনিছোঁ কাৰণ বহুত কাম আছে দোকানত থাকিব লাগিব গাহৰি আছে গাহৰি দানা দিব লাগিব আৰু ছাগলী গৰু আৰু ঘৰৰ কামখিনি মানে মানে মহিলা মানুহৰ এখন ঘৰত মানে কিমান কাম আছে সেইটো কাৰণে মই অলপমান আজি সোনকালেকে আনিছোঁ দেউতাই সিহঁতে থাকিলেতো গৰু আৰু ছাগলীৰ দায়িত্ব সিহঁতৰ আৰু এতিয়াতো দেউতাও নাই মাও নাই যিহেতু মোৰে এতিয়া দায়িত্ব হৈছে চবখিনি কাম এতিয়া ময়ে কৰিবলগীয়া হৈছে গৰুকেইটা আনি মেলি হ'ল আৰু এতিয়া যাওঁ মই ছাগলী আনিবলৈ চাওকচোন ছাগলীকেইটা একদম ইমান মানে বেয়া মানে টানিলে একদম নাহে পূৰা জোৰ জবস্তি টানি লৈ আহিছোঁ আৰু কেতিয়াবা কেতিয়াবা বাৰু আনো মই গৰু ছাগলী যিকোনো কামেই নহওক মই কিন্তু গৰুতেও মানে প্ৰায়ভাগ কৰা নাখায় গৰু ছাগলী ফালে ল'ৰাটোক ডাঙৰ ল'ৰাটো আনি আনি দিছে এইফালে ছাগলী বান্ধি ফাইনেলি হৈ গ'ল এজনী আছে আৰু ইফালে গাহৰি দানা দিবলৈ ওলাইছোঁ আৰু কথা পাতি পাতি মানে গাহৰি দানা গুলি আছোঁ পাছ টেকি দি আমাৰ একদম চাওকচোন মাটিবোৰ কেনেকুৱা পিয়ালি গাঁঠিবোৰ ফাটি আছে মানে এইবোৰ মই কি কাৰণে গোচানে মানে এই ভাবিছোঁ এইবাৰ পাঁচ টেকি মানে পকীৰ পাকঘৰটো বনাম বুলি সেইটো কাৰণে মোচে দিয়া নাই আৰু অকলে অকলে কাৰো লগত পাগিলিৰ নিচিনা কথা পাতি আছে ভাবিব সেইটো কাৰণে মই অলপমান কাৰ লগত কথা পাতি আছোঁ দেখুৱাই দিম এইফালে কেমেৰাটো অলপমান ঘূৰাই দিবলৈ দিছোঁ এয়া বাইদেউ আছে বাইদেৱে মানে টেঙা পাত ছিগি আছে আৰু বাইদেউৰ লগত মই কথা পাতি আছোঁ আৰু মই মানে বজাৰৰ পৰা মাছ আনিছিলোঁ ৰৌ মাছ তাকে বাইদেৱে কৈছে আজি টেঙা পাটৰ লগতে বনাম বুলি কৈছে আৰু মই এইফালে তাৰ লগত কথা পাতি পাতি গাহৰি দানা গুলি আছোঁ বাছ দি আৰু এতিয়া গাহৰি দানা দি লওঁ আৰু আছেই নহয় কামখিনি মানে ঘৰৰ কাম বাইদেৱে কিন্তু অলপমান কৰি থৈছে তেওঁ মানে সৰহভাগখিনি এতিয়া মই কৰিব লাগিব বাহিৰৰ কামখিনি ভিতৰৰ কাম বাৰু বাইদেৱে ঘৰ সাৰিলে কাঁহী বাচন মাজিলে কাপোৰ কেইখনমান চপাইলে আৰু এতিয়া মোৰ বাকীখিনি কাম মোৰ এতিয়া বাইদেউৰ লগত মানে কথা পাতি আছোঁ বজাৰত গৈছিলোঁ যিহেতু বজাৰৰ মানে কেনেকুৱা কি কি আনিলে কি নানিলে এইবিলাক সুধি আছে আৰু এতিয়া মই গাহৰিকেইটা দানা দি লওঁ গাহৰিকেইটাৰ কাৰণেও এটা জ্বলা হৈ আছে দেই মানে যিহেতু ছটাকে গাহৰি ন মানে একদম কোমাৰ দিনাখন দানা যোৰাব নোৱাৰা হৈ যায় হাঁহ কান্দা লগাই দিয়ে যিহেতু অকলে মানে গোটেইখিনি মানে কামৰ হেৰি বুজাটো হেৰি কৰিব লাগে মানে এৰিকি কৰোঁ নে হেৰি কৰোঁ হৈছে আৰু বৰষুণ দিলেতো চিচিয়ে আৰু গাহৰি কি যে খুৱাম নিজে নাখাওঁ আৰু সিহঁতকে খুৱাম এনেকুৱা যে হৈ যাব এইফালে গাহৰিখিনি দানা দি লৈছোঁ তিনিটা বাৰু সৰু আৰু তিনিটা ডাঙৰ আৰু এইজনী হৈছে গাভিনী গাহৰি বেছিকৈ দানাটো দিয়া নাই যোৱাবাৰ তিনিটা দিছিলে এই তিনিটাই আছিলে পোৱালি সৰু সৰু তিনিটা যে দেখিছে আপোনালোকে এই তিনিটাই আছিলে এতিয়া মই গাহৰিকেইটা দানা পানী দি লৈ এইফালে আমাৰ কাৰণে এতিয়া খোৱা পানী আনিলোঁ আৰু ইফালে গৰুৰ যিহেতু আছে গৰুৰ কাৰণে অলপমান মানে জাক দি দিছোঁ বহুত মানে মহৰ পোক হৈছে সেইটো কাৰণে জাক দি দিলোঁ একদম জ্বলাব পৰা নাই কণী কাৰ্টুনকে আনি লৈছোঁ মানে এইটো কণী কাৰ্টুনটো মানে অলপ ভাল শুকান যিহেতু হৈ থাকে এইফালে গৰুকেইটাৰ কাৰণে জাক দি দিলোঁ ধুনীয়াকৈ